সাংস্কৃতিক তথা শৈক্ষিক নগরী যোরহাট চহৰৰ এখনি ঐতিহ্যমণ্ডিত শিক্ষা অনুষ্ঠান চাৰি নং ৱাৰ্ড প্ৰাইমাৰী স্কুলে এই বৰ্ষৰ অক্টোবৰ মাহৰ 26 আৰু 27 তাৰিখে বিদ্যালয়খনিৰ 83তম প্ৰতিষ্ঠা দিৱস ও প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ উদযাপনৰ আয়োজন কৰিছে। উল্লেখযোগ্য যে ইতিমধ্যে বিদ্যালয়খনৰ বহুতো প্ৰাক্তন শিক্ষাৰ্থীৰে এখনি প্ৰাক্তন শিক্ষাৰ্থী সমিতি গঠিত হৈছে। সমিতিৰ সিদ্ধান্ত মৰ্মে অহা 23 জুন 2024 তাৰিখে দেওবাৰে বিয়লি 2:30 পৰা চাৰি নং ৱাৰ্ড প্ৰাইমাৰী স্কুল প্ৰাংগণত আগন্তুক অনুষ্ঠানটিৰ উপলক্ষে এখনি সাধাৰণ সভা আহ্বান কৰা হৈছে। তদুপলক্ষে বিদ্যালয়ৰ সকলো প্ৰাক্তন ছাত্ৰ ছাত্ৰীক উক্ত সভাত উপস্থিত থাকিবলৈ অনুৰোধ জনাইছে। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ নাও আৰু মই অনুপম বৰা। যোৰহাট চহৰৰ ৰৰিয়াস্থিত কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বল মহানিৰীক্ষক পৰিচালন ছেক্টৰ আৰু 119তম বেটেলিয়ান কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষীৰ বাহিনীৰ উদ্যোগত আয়োজন কৰা হয় আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। নিউজ নাওৰ এক বিশেষ প্ৰতিবেদন। যোৰহাট চহৰৰ ৰৰয়াস্থিত কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বল মহানিৰীক্ষক পৰিচালন ছেক্টৰ আৰু 119তম বেটেলিয়ন কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীৰ উদ্যোগত আয়োজন কৰা হয় আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। উল্লেখযোগ্য যে 21 জুন তাৰিখে সমগ্ৰ বিশ্বতে পালন কৰা হয় যোগ দিৱস। সমগ্ৰ বিশ্বৰ লগতে অসম তথা যোৰহাটতো পালন কৰা হয় আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসটি। আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস কে অৱসৰ পৰ অফ যোৰহাট ছেক্টৰ আৰু 119 কে দ্বাৰা যোগা কিয়া গিয়া, জিমে বিভিন্ন ইনষ্টান্স কে দ্বাৰা যোগা কে প্ৰত্যেক যোগা সে প্ৰত্যেক অংগ কো প্ৰত্যেক শৰীৰ কে প্ৰত্যেক অংগ কো एक्सरसाइज कराया गया। इससे योगा करने से जो फ़ायदे होते हैं वो बताए गए कि हर इंस्टांस के क्या फ़ायदे हैं और किस तरह से इससे अपने बीमारियों से छुटकारा पाया जा सकता है। और ये पूरे देश में मनाया जा रहा है, जैसा कि सर्वविदित है कि सरकार के द्वारा पिछले 10वां साल है जो अंतर्राष्ट्रीय योग दिवस को मनाया जा रहा है और हम सभी इसमें पूरे मन से भाग लिए, जिसमें 50 से ज़्यादा আমাৰ কাৰ্মিকো নে ভাগ লিয়া হে। থ্যাংক ইউ। যোৰহাটৰ বিভিন্ন স্থানত পালন কৰা আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ লগত সংগতি ৰাখি যোৰহাটৰ ৰৰয়াস্থিত কেন্দ্ৰীয় ৰিজাৰ্ভ পুলিচ বল মহানিৰীক্ষক পৰিচালন ছেক্টৰ আৰু 119নং বেটেলিয়ন কেন্দ্ৰীয় ৰিজাৰ্ভ পুলিচ বাহিনীৰ উদ্যোগত অনুষ্ঠিত কৰা হয় আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস। আজি 21 জুন, 21 জুনত আমি যোগা দিৱস উপলক্ষে পালন কৰা হয়। ইয়াত আমি সকলোৰে মিলি আজি যোগা দিৱস পালন কৰা হৈছে তথা IG অফিচ যোৰহাট ছেক্টৰ অফ যোৰহাট ছেক্টৰ আৰু 119ৰ উদ্যোগত যোগা দিৱস পালন কৰা হ'ল। আজি বহুত ভাল লগা দিন, সকলোৱে যাতে যোগা কৰে আৰু সদায় নিৰোগী হৈ থাকে। যোগাৰ বহুত উপকাৰিতা আছে, যিটো আজি বিশ্বত সকলোৱে যোগা দিৱস পালন কৰিছে তাক লৈ অশেষ ধন্যবাদ। আৰু আমাৰ ফালৰ পৰা সকলোকে যোগ কৰোঁ অৰ নিয়োগ ৰহ ইহি মেৰা এইটোকে কৈ মই আজি ভাষণ সমাপ্ত কৰিছোঁ। এই আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসত OPS ছেক্টৰ আৰু 119নং বেটেলিয়ন কেন্দ্ৰীয় ৰিজাৰ্ভ পুলিচ বাহিনীৰ বিষয়ৰ কৰ্মচাৰীসকলে অংশগ্ৰহণ কৰে। উক্ত অনুষ্ঠানটিত মুখ্য প্ৰশিক্ষক হিচাপে প্ৰশিক্ষণ দিয়ে ভুৱন দত্তই। যোৰহাটৰ পৰা অনুপম বৰাৰ ৰিপৰ্ট, নিউজ নাও।